আজি ফুল বনাবলৈ লৈছোঁ কেনেকুৱা হয় কমেণ্টত জনাব আহক আমি এবাৰ বনাওঁ প্ৰথমতে এনেকুৱা 6 চেণ্টিমিটাৰ মানৰ এনেকুৱা বৃত্ত চেপ এটা এনেকৈ কাটি ল'ব লাগিব কাটি লোৱাৰ পিছত এইটো এনেকৈ সমান জোখা এনেকৈ কৰি তাৰপিছত আকৌ এইটো ফাৰ্ষ্টটো দেখিছে ন এয়া তাৰপিছত কিছুমানে ইয়াৰ এনেকৈ কাটি ল'ম তাৰপিছত এইটোতে আমি এনেকৈ আঠা লগাম তাৰপিছত পেষ্ট দি পেলাই এনেকুৱা এটা মাৰি এডাল লৈ ল'ব এইটো চেপত চবকেইটা কৰি ল'ব লাগিব কৰি লোৱা হৈ গ'ল তাৰপিছত এইটো চেপতে আৰু এটা এইটো চেপ বনালোঁ তাৰপিছত আৰু এটা এইটো আৰু এটা এইটো আৰু এটা এইটো তাৰপিছত আৰু এটা এইটো এতিয়া আমি আঠা লগাব লাগিব তাৰপিছত এতিয়া দেখিছে নহয় কেনেকুৱা চেভ হৈ গৈছে ইয়াৰ পিছত ইয়াৰ এটা ফুল কাটি এনেকৈ কৰি এনেকৈ কাটি ল'ব লাগিব পেষ্ট কৰি দিব লাগিব তাৰপিছত এইবাৰ তেনেকৈ আৰু সৰু চেপত আৰু ইয়াৰ দুটা কাটি দিব লাগিব এনেকৈ সৰু জইন লগাই ল'ব তাৰপিছত এনেকৈ চপাই দিব
দেখিছে নহয় কেনেকুৱা চেপ হৈ গৈছে। তাৰপিছত ইয়াৰ পিছফালৰ চেপটো দেখিছে নহয় কেনেকুৱা হৈ গৈছে। তাৰপিছত এতিয়া এই সেউজীয়া কিপাটো এনেকৈ বনাই ল'ব। একেই চেম প্ৰচেছত এতিয়া আমি এই পাহাৰটো আঠা লগাম। আঠাটো ভালকৈ হেৰি হৈ যোৱা নাই। তাৰপিছত এতিয়া পাত বনাবলৈ শিকিব লাগিব। পাত বনাবলৈ এনেকৈ কাগজখন এনেকুৱা চেপ কৰি ল'ব, কাটি ল'ব। তাৰপিছত এনেকৈ ভাঁজ কৰি দিব। তাৰপিছত পাতৰ চেপত কাটি দিলে হৈ যাব। দেখিছে এনেকুৱা হৈ গৈছে। তাৰপিছত এইটো এনেকৈ ভাঁজ কৰিব, এইটো এনেকৈ ভাঁজ কৰি দিব, আকৌ খালি এনেকৈ ভাঁজ কৰি দিব। দেখিছে নহয় এয়া পাতৰ চেপত হৈ গ'ল। এনেকুৱা ধৰণৰ আৰু এনেকুৱা এই তিনিটা লাগিব। তাৰপিছত এনেকুৱা মাৰি এডাল ষ্টিক এডাল বনাই ল'ব। দেখিছে এনেকুৱা। তাৰপিছত এইডাল যিহেতু ফুলপাহত লগাব লাগিব সেইকাৰণে এনেকৈ ভাঁজ কৰি ল'ব। এনেকৈ আঠা লগাই থৈ দিব লাগিব। দেখিছে আঠাটো ৰখি গৈছে বাৰু। এই পাত লগাই হৈ গ'ল। পাতখিলা আপোনালোকে লগাই পাব, লগাই জানিবই লগাব। এতিয়া আগৰ ফুলপাহ এইপাহ আছিলে, এতিয়া বনাই লোৱা পাত এতিয়া বনাই লোৱা পাত এই পাত ভাল লাগিছেনে কমেণ্টত জনাব।